Hongkongor khomikkhak Chinor biruddhe bisphorok obhijog. Dirisor bhitorot Chine prostut koribo sahasadhik paromanu astro. ভাৰতৰ ওপৰত চীনৰ খেমচকু থকাৰ সময়তে পেণ্টাগনৰ এনে প্ৰতিবেদন প্ৰকাশক লৈ সমগ্ৰ বিশ্বতে আতংকৰ সৃষ্টি হৈছে। সমৰাস্ত্ৰ নিৰ্মাণ প্ৰতিযোগিতাত অপতীৰ্ণ হোৱাৰ পিছৰে পৰা সমগ্ৰ বিশ্বৰ বাবে প্ৰত্যাহ্বান স্বৰূপ হৈ পৰিছে চীন। 2030 চনৰ ভিতৰত 1000 পৰমাণু অস্ত্ৰ নিৰ্মাণৰ কথাই শংকিত কৰি তুলিছে সমগ্ৰ বিশ্ববাসীক। We are witnessing a strategic breakout by China. Their explosive growth and modernization of its nuclear and conventional forces can only be what I describe as breathtaking. 2027 চনৰ ভিতৰত 7 শতাধিক পৰমাণু অস্ত্ৰ নিৰ্মাণ কৰি তুলিব ৰঙা চীনে। প্ৰতিবেদন অনুসৰি ইতিমধ্যে চীনে স্থল সমুদ্ৰ আৰু বিমান ঘাটিত পৰমাণু অস্ত্ৰ নিৰ্মাণৰ বাবে প্লেটফৰ্ম গঢ়ি তুলিছে। বৰ্তমান সময়ত চীনত প্ৰায় 350টা পাৰমাণৱিক যুদ্ধাস্ত্ৰ আছে। এটা পাৰমাণৱিক সক্ষম বায়ু উৎক্ষেপিত বেলিষ্টিক মিছাইলৰ বিকাশ আৰু ইয়াৰ স্থল আৰু সাগৰ আধাৰিত পাৰমাণৱিক ক্ষমতা উন্নত কৰাৰ বাবে পাৰমাণৱিক ত্ৰিপদী স্থাপন কৰিছে। দ্ৰুত পাৰমাণৱিক সম্প্ৰসাৰণৰ সৈতে বেইজিং এতিয়াও আমেৰিকা যুক্তৰাষ্ট্ৰৰ পিছত। বেইজিঙে অস্ত্ৰ নিয়ন্ত্ৰণ আলোচনাত যোগদান কৰিবলৈ অস্বীকাৰ প্ৰকাশ কৰিছে। আমেৰিকান সামৰিক বাহিনীৰ জ্যেষ্ঠ বিষয়াৰ মতে তেওঁ চীনক আমেৰিকা যুক্তৰাষ্ট্ৰৰ বাবে 1 নম্বৰৰ সামৰিক প্ৰত্যাহ্বানকাৰী হিচাপে বিবেচনা কৰে। চীনৰ এনে প্ৰত্যাহ্বানক লৈ চিন্তিত হৈ পৰিছে বিশ্ববাসী। এতিয়া প্ৰশ্ন হয়, পেণ্টাগনৰ এই তথ্যই সমগ্ৰ বিশ্বৰ লগতে ভাৰততো প্ৰভাৱ পেলাব নেকি? নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ এনি। Oh, yeah.